গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ পৰা আজি এক শোভাযাত্ৰা উলিওৱা হয়। চিকিৎসালয়খনত যক্ষ্মা ৰোগ বিভাগে জিলাখনৰ পৰা যক্ষ্মা ৰোগ নিৰ্মূলৰ উদ্দেশ্যেৰে বিশ্ব যক্ষ্মা দিৱসৰ উপলক্ষে বিগত দুটা দিনত সজাগতাৰ বাবে চাইকেল ৰেলী আৰু ক্ৰিকেট খেল অনুষ্ঠিত কৰাৰ পাছত আজি দেশ জিতেগা টিবি হাৰেগা শ্লোগানেৰে কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ পৰা জিলা পুথিভঁৰাল সমদলটোকৈ এখনি সভা অনুষ্ঠিত কৰে আৰু এই সভাটি টিবি ৰোগৰ পৰা আৰোগ্য লাভ কৰা আৰু টিবি ৰোগ নিৰাময়ৰ বাবে অহৰহ প্ৰচেষ্টাত ব্ৰতী হোৱা কেইবাগৰাকী লোকক সম্বৰ্ধনা জনোৱা হয়। আৰম্ভণিতে জিলা ছেশ্যন জাজ বিনোদ কুমাৰ চন্দকে সমদলটোৰ ফ্লেগ অফ কৰে। তিনিদিনীয়া সমগ্ৰ কাৰ্যসূচী পৰিচালনা কৰে জিলা যক্ষ্মা ৰোগ বিভাগৰ বিষয়া ডক্টৰ সুনীতা একাই। বিশেষভাৱে এটা সজাগতা ৰেলী বাহি কৰিছে। বিগত দুটা দিনত চাইকেল ৰেলী আৰু ক্ৰিকেট খেলেৰে সজাগতা আৰম্ভ কৰিছিল আৰু এই সম্পৰ্কত গোলাঘাট জিলাখনত যক্ষ্মা ৰোগ নিৰাময়ৰ কাৰণে এখন ডি চি অ' উপায়ুক্ত কাৰ্যালয়ত এখন সভা অনুষ্ঠিত হৈছিল আৰু এনআইএলও আশ্বাস দিছিল যক্ষ্মা ৰোগ নিৰ্মূলত সহায় কৰা। আমাৰ মাজত উপস্থিত আছে যক্ষ্মা ৰোগৰ বিষয়া ডাক্তৰ সুনীতা একা, তেখেতৰ পৰা জানিম তেখেতৰ কাৰ্যসূচীৰ বিষয়ে গোলাঘাট জিলাখনত কেনেধৰণে আপোনালোকে ৰূপায়ণ কৰিছে এই কাৰ্যসূচী। নমস্কাৰ, মই ডিষ্ট্ৰিক্ট টি ভি অফিচাৰ ডক্টৰ সুনীতা একাই কৈছোঁ। আজি হৈছে 24 মাৰ্চ 2022। আজিৰ দিনটোতে সমগ্ৰ বিশ্বতে ৱৰ্ল্ড টি ভি ডে, বিশ্ব যক্ষ্মা দিৱস হিচাপে উদযাপন কৰা হয়। এই দিনটোত আমি বিভিন্ন দিনজোৰা কাৰ্যসূচী লৈছোঁ আৰু আমাৰ গোলাঘাটৰ পৰা যক্ষ্মাটো নিৰ্মূল কৰাৰ কাৰণে বিভিন্ন পদক্ষেপ লৈছোঁ। আমি সপ্তাহজুৰি বিভিন্ন কাৰ্যসূচী লৈ আগবাঢ়িছিলোঁ, চাইকেল ৰেলী কৰিছিলোঁ, ক্ৰিকেট মেচ খেলুৱাইছিলোঁ আৰু আমাৰ এটা ছাৰ্ভে কৰাইছিলোঁ। যিটো ছাৰ্ভে আমাৰ জৰীপ যিটো হৈছিল, সেইটো আমি গাঁৱে গাঁৱে প্ৰান্তে প্ৰান্তে ৰেভিনিউ ভিলেজসমূহত লুকাই থকা টি ভি ৰোগীসকলক বিচাৰি উলিয়াই অনাত মানে আমি সক্ষম হৈছিলোঁ আৰু আমি কাম কৰি আগুৱাই গৈছিলোঁ। আৰু আজি দিনটোতো আমি এটা বিশেষ ৰেলী উলিয়াইছোঁ ৱৰ্ল্ড টি ভি ডেৰ নামত আৰু এই ৰেলীটো আৰম্ভ হ'ব এছ কে কে চিভিল হস্পিটেলৰ পৰা আৰু আমাৰ বিনোদ কুমাৰ চন্দক ছাৰ ডিষ্ট্ৰিক্ট ছেশ্যন জাজ ডাঙৰীয়া, তেওঁ এই শোভাযাত্ৰাটো উদ্বোধন কৰিব। এই যাত্ৰাটো চিভিল হস্পিটেলৰ পৰা বাহিৰ মানে আৰম্ভ কৰিব আৰু শেষ হ'ব ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত। তাতে আমাৰ দিনজোৰা কাৰ্যসূচী আছে আৰু সভা আছে, তাতে বিভিন্নজনক আজি সম্বৰ্ধনা জনোৱা হ'ব। যিসকল সেনানীয়ে আমাক ভলেণ্টিয়াৰ্ছে আমাক এই ছাৰ্ভেটো কৰাত সহায় কৰিলে তেওঁলোককে ধৰি আৰু বিভিন্ন আমাৰ টি ভি ডিপাৰ্টমেণ্টৰ লগত জড়িত হৈ থকা পাৰ্টিসকলক, ক্লাব আৰু ইত্যাদি বিভিন্ন জনসাধাৰণক আজি সম্বৰ্ধনা জনোৱা হ'ব। গোলাঘাটৰ পৰা প্ৰকাশ কৰ্মা ৰিপৰ্ট, নিউজ নেক্সট। আহি আছে পাকঘৰৰ নতুন আলহী। মাথো অপেক্ষা কৰক 30 ডিচেম্বৰলৈ। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ' আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।